এখন বিশেষ গাঁও চৰ্চিত গাঁও কিয়নো যিখন গাঁৱত আছে কেৱল আই এ এছ আৰু আই পি এছ আই এ এছ আৰু আই পি এছ বিষয়া হোৱাৰ সপোন বহুতৰে আৰু এই সপোন পূৰাবৰ বাবে কষ্ট কৰে বহুজনে সফলো হয় বহুজন কিন্তু উত্তৰ প্ৰদেশৰ জোনপুৰ জিলাত অৱস্থিত মাধুপতি গাঁৱৰ মাটিয়ে যেন কেৱল প্ৰশাসনিক বিষয়াহে উৎপাদন কৰে গাঁওখনত আছে ৭৫টা পৰিয়াল আৰু এই ৭৫টা পৰিয়ালৰ ৪৭টা পৰিয়ালতেই আছে আই এ এছ আৰু আই পি এছ বিষয়া এই গাঁৱৰ সকলো বিষয়াই মুখ্যমন্ত্ৰী পি এমৰ পৰা বহিৰাজ্যত কাম কৰি আছে এই গাঁওখনতেই এনেকুৱা এটা পৰিয়ালো আছে যিটো পৰিয়ালৰ ৫জন ভাতৃয়েই উত্তীৰ্ণ হৈছে ইউ পি এছ চি পৰীক্ষাত আৰু আই এ এছ পদ লাভ কৰিছে গাঁওবাসীৰ মতে ১৯৫২ চনতেই ইন্দু প্ৰসাদ সিং নামৰ এজন লোকে ইউ পি এছ চিত দখল কৰিছিল দ্বিতীয় স্থান ইন্দু প্ৰসাদ সিঙে ফ্ৰান্সকে ধৰি বিশ্বৰ বহু দেশত ভাৰতৰ ৰাষ্ট্ৰদূত হিচাপে কৰ্মৰত আছিল আৰু তাৰ পাছতেই ১৯৫৫ চনত ইউ পি এছ চিত সফল হয় ইন্দু প্ৰসাদ সিঙৰ জ্যেষ্ঠ ভাতৃ বিজয় ১৯৬৪ চনত ইউ পি এছ চি পৰীক্ষাত উত্তীৰ্ণ হয় ইন্দু প্ৰসাদ সিঙৰ দ্বিতীয় ভাতৃ ছত্ৰপাল সিং আৰু অজয় কুমাৰ সিং যাদৱ আৰু এই চাৰিজনৰ পাছত ১৯৮৬ চনত অসামৰিক সেৱাৰ পৰীক্ষাত সফল হয় কনিষ্ঠ ভাতৃ শশীকান্ত সিং এইখিনিতে উল্লেখনীয় যে স্বাধীনতাৰ পূৰ্বেও কিন্তু মাধুপতি গাঁৱৰ ৰাইজৰ প্ৰশাসনিক সেৱালৈ যোৱাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল ১৯১৪ চনতেই ডেপুটি কালেক্টৰ হৈছিল মোহাম্মদ মুস্তাফা হুছেইন এই গাঁওখন দেশৰ অন্য গাঁৱৰ বাবে এক আদৰ্শ কিয়নো এই গাঁওখনত নাই কোনো কোচিং চেণ্টাৰ নাই আৰু এই গাঁৱৰ যুৱক যুৱতীসকলৰ এক বৈশিষ্ট্য হৈছে যে এই গাঁওখনৰ যুৱক যুৱতীসকলৰ প্ৰশাসনিক বিষয়া হোৱাৰ প্ৰবল হেঁপাহ যদিও বা কিবা কাৰণত ইউ পি এছ চি পৰীক্ষাত তেওঁলোক সফল নহয় তেনেহ'লে পি চি এছ পৰীক্ষাত উত্তীৰ্ণ হৈ এ চি এম ৰূপেও তেওঁলোকে কাম কৰি আছে আৰু ইয়াৰ ভিতৰত আছে ৰামমূৰ্তি সিং বিদ্যাপ্ৰকাশ সিং প্ৰেমচন্দ্ৰ সিং মহেন্দ্ৰ প্ৰতাপ সিং জয় সিং প্ৰবীণ সিং আৰু তেওঁৰ পত্নী পাৰুষ সিং আৰু ঋতু সিং আদি ইয়াৰ উপৰিও অশোক কুমাৰ প্ৰজাপতি প্ৰকাশ সিং সঞ্জীৱ সিং আনন্দ সিং বিশাল সিং বিকাশ সিং বেদ প্ৰকাশ সিং আদিকো এই তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে গতিকে এই গাঁওখন আচলতে এইকাৰণেই বিখ্যাত কাৰণ এই গাঁওখনৰ প্ৰতিটো পৰিয়ালতেই আছে আই এ এছ আৰু আই পি এছ যাৰ বাবে আচলতে সঘনাই চৰ্চালৈ আহে এই বিশেষ গাঁওখন